গলা দেখিছোঁ সিমেন্ট সদৃশ পানী, একেবাৰে লেতেৰা পানী আহিছে যিটো নেকি মানুহে ব্যৱহাৰ কৰিব নোৱাৰে। আৰু গৰু ছাগলীয়ে খালেও যে মৃত্যুমুখত পৰিব এইটো অনিবাৰ্য। কালিৰ পৰা হৈছে, অলপ ভাল হৈছিলে কিন্তু কালিৰ পৰা আকৌ বেছি হৈছে, একদম দাঁত মানে ঘোলা পানী। পানীটো নি পেলাই মই কোৱা শুনিছোঁ যে কিছু লোকে ফিল্টাৰ কৰি লৈছে কিন্তু হ'লেও এইটো খোৱাৰ অনুপযোগী পানী, এইটো খালেতো বেমাৰ হ'বই মানুহৰ, প্ৰায় গম পাইছোঁ। তেওঁলোকে মোক এতিয়া কৈছে, ওচৰ ঘৰীয়া মানুহ কৈছে যে আপুনি গা পা ধোৱা কিন্তু অকণ অসুবিধা হৈছে, সেই পানীটো ব্যৱহাৰ অনুপযোগী আৰু যিখিনি মানে একেবাৰে অভাৱ টিউবৱেল নাই সেইখিনি মানে ফিল্টাৰ কৰি সেইখিনি পানী ব্যৱহাৰ কৰিছে, খাবলগীয়া হৈছে। আৰু যেনেকুৱা দেখিছোঁ গৰু ছাগলী খালেতো মৃত্যুমুখত পৰিব জানো। ব্ৰহ্মপুত্ৰৰ যি পানী, সেই পানীভাগত কেতিয়াবা কেতিয়াবা দেখা পোৱা যায় যে পানীবোৰ অত্যাধিক পৰিমাণে পৰিৱৰ্তন হয়, ঘোলা হয়, বিভিন্ন ধৰণৰ কেমিকেল মিক্স হোৱা লেখীয়া পৰিলক্ষিত হয়। আজিৰ পৰা দুবছৰৰ আগত অত্যাধিক পৰিমাণত পানীটো দূষিত হোৱা পৰিলক্ষিত হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন প্ৰজাতিৰ মাছ ব্ৰহ্মপুত্ৰত মৰা পৰিলক্ষিত হৈছিল, পানীটো নদীপৰীয়া ৰাইজে ব্যৱহাৰৰ অনুপযোগী হৈ পৰিছিল। কিন্তু বৰ্তমান সময়তো দেখা পোৱা গৈছে, আজিৰ পৰা প্ৰায় তিনিদিনমানৰ পৰা নদীৰ পানী কিছু পৰিমাণে প্ৰদূষিত হোৱা পৰিলক্ষিত হৈছে, ঘোলা হোৱা পৰিলক্ষিত হৈছে আৰু তেলৰ দৰে এটা চামনি পানীত পৰা পৰিলক্ষিত হৈছে। সেইবাবে নদীপৰীয়া ব্ৰহ্মপুত্ৰৰ দুয়োটা পাৰৰ যি নদীপৰীয়া ৰাইজ, সেই নদীপৰীয়া ৰাইজ চিন্তিত হৈছে। ইয়াৰ লগত জড়িত মৎস্যজীৱীসকল চিন্তিত হৈছে যে নদীত কিবা বিষাক্ত পদাৰ্থ পৰিছে নেকি, এইক লৈ চিন্তা হৈছে। আমি এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিছোঁ যে ব্ৰহ্মপুত্ৰৰ দুয়োটা পাৰত থকা অঞ্চলবাসী ৰাইজে এই নদীখনক ভৰসা কৰি লৈ পেলাই জীয়াই আছে। আজিৰ তাৰিখত মৎস্যজীৱীসকলে এই নদীখনৰ পৰাই মাছ সংগ্ৰহ কৰি পেলাই তেখেতলোকৰ জীৱিকা নিৰ্বাহ কৰি আছে। নদীপৰীয়া প্ৰায় সংখ্যক ব্যক্তিয়ে এই নদীৰ পানীয়ে খাই পেলাই জীয়াই আছে। গতিকে এনে পৰিপ্ৰেক্ষিতত যদি নদীৰ পানী দূষিত হয়, পানীত যদি কিবা অলাগতিয়াল পদাৰ্থ মিক্স হয়, সংমিশ্ৰিত হয়, তেতিয়াহ'লে নিশ্চিতভাৱে মানুহৰ জীৱনলৈ যে ভাবুকি আহিব এইটো নিশ্চিত হৈ পৰিছে, আৰু মানুহৰ জীৱিকালৈও মৎস্যজীৱীসকলৰ জীৱিকাৰ প্ৰতিও ভাবুকি আহিব। এই ক্ষেত্ৰত আমি বিভাগক এটা কথা ক'ব বিচাৰিছোঁ, চৰকাৰক এটা কথা ক'ব বিচাৰিছোঁ যে নদীখনৰ ওপৰত এক তদন্ত হ'ব লাগে। নদীখনত তেনেধৰণৰ কিবা অলাগতিয়াল পদাৰ্থ মিক্স হৈছে নেকি বা সংমিশ্ৰণ হৈছে নেকি, পানী প্ৰদূষিত হৈছে নেকি, তাৰ ওপৰত এটা তদন্ত কৰিব লাগে, এটা পৰ্যবেক্ষণ কৰিব লাগে। তেওঁলোকে তাৎক্ষণিকভাৱে সময়ে সময়ে প্ৰত্যেক বছৰে সময়ে সময়ে এই নদীখনৰ ওপৰত তেনেধৰণৰ পৰ্যবেক্ষণ ৰাখিব লাগে। প্ৰকৃতাৰ্থত এই মানুহে যে শংকাত ভোগে নদীখনৰ পানী এনেধৰণে ঘোলা আহিলে, তেলজাতীয় যিকোনো পদাৰ্থ পানীত উপঙি আহিলে মানুহ যে শংকাত ভোগে, এই শংকাত যাতে ভুগিবলগীয়া নহয় তাৰ এটা ব্যৱস্থা কৰিব লাগে চৰকাৰে। যিহেতু ইয়াৰ নদীৰ কাৰণে এটা বিভাগ আছে, চৰকাৰ আছে, গতিকে চৰকাৰ প্ৰশাসনে এই নদীসমূহৰ ওপৰত সময়ে সময়ে পৰ্যবেক্ষণ কৰিব লাগে, বিশ্লেষণ কৰিব লাগে, পানী দূষিত হৈছে নে নাই হোৱা এই কথাবিলাক পৰ্যবেক্ষণ কৰি এই নদীপৰীয়া ৰাইজ আৰু মৎস্যজীৱী ব্যক্তিসকলে যাতে এনেধৰণে হতাশাত ভুগিবলগীয়া নহয়, এনেধৰণৰ শংকাত ভুগিবলগীয়া নহয় তাৰ এটা ব্যৱস্থা কৰিব লাগে। আৰু বৰ্তমান সময়তো দেখা পোৱা গৈছে মাজুলীৰ পাৰত পানী আজি তিনিদিনমানৰ পৰা এটা সংমিশ্ৰিত ঘোলা হোৱা দেখা পোৱা গৈছে আৰু এটা পানীৰ ওপৰত এটা তেলৰ দৰে চামনি পৰা পৰিলক্ষিত হৈছে। আমি জিলা প্ৰশাসনকো এই বিষয়ত অৱগত কৰিব বিচাৰিছোঁ, আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে পানীটোৰ ওপৰত এটা বিশ্লেষণ কৰাৰ প্ৰয়োজন আছে, যিহেতু মাজুলীৰো বহুসংখ্যক ব্যক্তিয়ে এই নদীৰ পানী খাই বৰ্তমান সময়ত জীৱন অতিবাহিত কৰিবলগীয়া হৈছে আৰু বহু মৎস্যজীৱীয়ে মাজুলীৰ বহু মৎস্যজীৱীয়ে নদীৰ পৰাই মাছ সংগ্ৰহ কৰি জীৱিকা উপাৰ্জন কৰি আছে।